Namaskar friends, welcome back to EduVedantaSmartClasses. আজি পুনৰ আপোনালোকৰ ওচৰত কাৰেণ্ট এফেয়াৰ্ছৰ এটি ক্লাছ লৈ উপস্থিত হৈছো আৰু দেৰি নকৰি আৰম্ভ কৰিছো আজিৰ ক্লাছটো। আজিৰ আমাৰ প্ৰথম টপিক হৈছে স্পেশাল ক্যাটেগৰি ষ্টেটাস। ওকে, আৰু এই যেটো স্পেশাল ক্যাটেগৰি ষ্টেটাস আছে এটো ডেজিগনেট কৰে সেন্ট্ৰেল গভৰ্নমেন্টে কিছুমান ষ্টেটক। ওকে, আৰু ইয়াৰ অৰিজিন যদি আমি চাবলৈ যাওঁ এটো হৈছিলে during the 5th Finance Commission, okay, 5th Finance Commission of 1969. 1969 ইয়াক প্ৰথমবাৰ আৰম্ভ কৰিছিলে আৰু ইয়াক আৰম্ভ কৰাৰ আৰত আছিলে গাডগিল বুলি ডেপুটি চেয়াৰম্যান অফ দি প্লেনিং কমিশন. He actually formulated some criterias যিটোৰ ওপৰত বেস কৰি পেলাই স্পেশাল ক্যাটেগৰি ষ্টেটাস দিয়া হৈছিলে। সেই ক্ৰাইটেৰিয়াছবোৰ আমি যদি চাওঁ তেতিয়া হলে প্ৰথম হৈছে যিবোৰ ষ্টেটত কি থাকিব লাগিব হিলি টেৰেইন মানে পাহাৰীয়া এৰিয়া থকা ষ্টেট কিছুমান হ'ব লাগিব। নেক্সট হৈছে লো পপুলেশন ডেন্সিটি এন্ড সাইজেবল ট্ৰাইবেল পপুলেশন মানে পপুলেশন ডেন্সিটি কম হ'ব লাগিব আৰু তাতে ট্ৰাইবেল লোকৰ সংখ্যা কিছু থাকিব লাগিব মানে এটা ৰিমাৰ্কেবল এমাউন্ট অফ ট্ৰাইবেল পপুলেশন থাকিব লাগিব। নেক্সট হৈছে স্ট্ৰেটেজিক লোকেশন মানে এলং দা বৰ্ডাৰ্স মানে বৰ্ডাৰ এৰিয়াজ যদি থাকে ষ্টেট কিখন তেতিয়া হলে তাক কনসিডাৰ কৰিব পৰা যায় আন্ডাৰ দি স্পেশাল ক্যাটেগৰি ষ্টেটাস। তাৰ পিছত হৈছে ইকোনমিক ব্যাকওয়াৰ্ডনেস যদি ইকোনমিক্যালি ব্যাকওয়াৰ্ড হয় ষ্টেটখন আৰু তাৰ পিছত নন ভায়াবল নেচাৰ অফ দি ষ্টেট ফাইনেন্স মানে যেটো হেখন ষ্টেটৰ যদি ষ্টেট ফাইনেন্স সিস্টেমটো যদি মানে বহুত বেছি বলপূৰ্বক নহয় মানে বহুত বেছি ফাইনান্সিয়ালি ষ্টেবল নহয় তেতিয়া হলে বা ইমান বেছি ৰিসোৰ্স নাথাকে তেতিয়া হলে হেখন ষ্টেটকো কনসিডাৰ কৰিব পৰা যায় স্পেশাল ক্যাটেগৰি ষ্টেটাসৰ আন্ডাৰত। ওকে, এটা বেনিফিট কি হয় বেনিফিট হৈছে হায়াৰ সেন্ট্ৰেল ফান্ডিং মানে আমাৰ সেন্ট্ৰেল গভৰ্নমেন্টৰ পৰা কিছুমান এনেকুৱা স্কিম থাকে যিবিলাক কোৱা হয় সেন্ট্ৰেলি স্পন্সৰ্ড স্কিম মানে কিছুমান স্কিম থাকে যিবোৰ সেন্ট্ৰেল স্কিম থাকে মানে সেন্ট্ৰেল গভৰ্নমেন্টৰ পুৰা কমপ্লিটলি নিজৰ স্কিম থাকে আৰু কিছুমান থাকে সেন্ট্ৰেল স্পন্সৰ্ড স্কিম যত নেকি সেন্ট্ৰেল গভৰ্নমেন্ট আৰু আমাৰ ষ্টেট গভৰ্নমেন্ট দুইটাই মিলি পেলাই একচুয়ালি ফান্ডিং কৰে আৰু সেন্ট্ৰেল গভৰ্নমেন্টে 60% কৰে আৰু ষ্টেট গভৰ্নমেন্টে 40% কৰে এবিলাক কোৱা হয় সেন্ট্ৰেলি স্পন্সৰ্ড স্কিম। কিন্তু ইন কেস অফ সেন্ট্ৰেলি স্পন্সৰ্ড স্কিম ফৰ দি স্পেশাল ক্যাটেগৰি ষ্টেটাস ষ্টেটস যিবিলাক ষ্টেটে স্পেশাল ক্যাটেগৰি ষ্টেটাস পায় হেবোৰৰ ক্ষেত্ৰত কি হয় 90% ফান্ডিং কোনে কৰিব সেন্টাৰে কৰিব আৰু 10% ফান্ডিং কোনে কৰিব ষ্টেটখনে কৰিব। ওকে, ষ্টেটে কৰিব এটো। সো দ্যাট ইজ ওয়ান অফ দা বেনিফিট। নেক্সট হৈছে নন ল্যাপসেবল ফান্ডস মানে আগতে কি হৈ যায় যে বাজেট টু বাজেট একচুয়ালি ফান্ডিং দিয়া হয় যে এইটো বাজেটৰ পৰা এইটো বাজেট মানে এটা বছৰ টাইম ধৰি দিয়া হয় আৰু যদি হেতু টাইমৰ ভিতৰত যিখিনি ফান্ডিং যায় হেখিনি যদি খৰচ কৰিব নোৱাৰে তেতিয়া কি হৈ যায় পইচাটো ৰিটাৰ্ণ কৰি দিব লগা হয়। কিন্তু এই যিবোৰ স্পেশাল ক্যাটেগৰি ষ্টেটাস থাকা ষ্টেট আছে তেওঁলোকে সেই পইচাটো ৰিটাৰ্ণ কৰিব নালাগে দে ক্যান ইউজ ইট ফৰ ফাৰ্দাৰ ইমপ্ৰুভমেন্টস। ওকে, নেক্সট হৈছে স্পেশাল বাজেট এলোকেশন মানে যেটা বাজেট এলোকেট কৰা হয় টেট অলমোস্ট 30% অফ দি সেন্টাৰস গ্ৰস বাজেট স্পেশাল ক্যাটেগৰি ষ্টেটাস থাকা ষ্টেটবোৰৰ কাৰণে ফান্ড কৰা হয়। নেক্সট হৈছে এডিশনাল ট্যাক্স ডিভলিউশন থ্ৰু ফাইনেন্স কমিশন আৰু ফাইনেন্স কমিশনে যি ট্যাক্স ডিভলিউশন কৰে মানে ট্যাক্স পুল যিখিনি ট্যাক্স কালেক্ট কৰা হয় বাই সেন্ট্ৰেল গভৰ্নমেন্ট তাৰ পৰা যেতিয়া ষ্টেটলৈ ট্ৰান্সফাৰ কৰা হয় তেতিয়া কিছুমান এডিশনাল ট্যাক্স মানে বেনিফিট দিয়া হয় টু দা স্পেশাল ক্যাটেগৰি ষ্টেটাস যিবিলাকে ষ্টেটে পায়। ঠিক আছে, তো এইবিলাক হৈ গল বেনিফিটস অফ দি স্পেশাল ক্যাটেগৰি ষ্টেটাস। তাৰ পিছত এতিয়া যদি আমি কাৰেন্ট ষ্টেটাস চাব যাওঁ 14 ফাইনেন্স কমিশন আমাৰ আছিলে 14 ফাইনেন্স কমিশনে আমাৰ কিছুমান ষ্টেটক ডেজিগনেট কৰিছিলে যে কোন কোন ষ্টেটে স্পেশাল ক্যাটেগৰি ষ্টেটাস পাব। তাৰে ভিতৰত আছিলে নৰ্থ ইষ্টাৰ্ণ ষ্টেটছবোৰ আৰু তিনিখন হিল ষ্টেটত আছিলে উত্তৰাখণ্ড তাৰ পিছতে হিমাচল প্ৰদেশ আৰু জম্মু এণ্ড কাশ্মীৰ। তাৰ পিছতে 15 ফাইনেন্স কমিশনে কি কৰিলে তাৰমানে আমাৰ যেটো জম্মু এণ্ড কাশ্মীৰ ইট গট কনভাৰ্টেড ইনটু ইউনিয়ন টেৰিটৰিজ গতিকে তাৰ জায়গা হেতু নোহোৱা হৈ গল সেই ষ্টেটৰ পৰা হেতু নোহোৱা কৰি পেলাই তাতে এতিয়া কি দি দিছে এতিয়া আছে কাৰেন্টলি আসাম নাগালেণ্ড হিমাচল প্ৰদেশ মণিপুৰ মেঘালয় সিকিম ত্ৰিপুৰা অৰুণাচল প্ৰদেশ মিজোৰাম উত্তৰাখণ্ড এণ্ড তেলেংগানা। ওকে, সো এই 8খন নৰ্থ ইষ্ট ষ্টেট আৰু 2খন হিলি ষ্টেট প্লাস তেলেংগানা এতিয়া কাৰেন্টলি আমাৰ স্পেশাল ক্যাটেগৰি ষ্টেটাস পোৱা ষ্টেট হয়। ওকে, আৰু এটা কথা মন কৰিব যে তেলেংগানা ইজ দি অনলি ষ্টেট যত নেকি এনেকুৱা হিলি টেৰেইন বা বৰ্ডাৰ এৰিয়াৰ নহয় কিন্তু তেলেংগানা কিয় দিয়া হৈছিল বিকজ ইট ইজ এ নিউলি ফৰ্ম ষ্টেট। ঠিক আছে, নতুনকে ফৰ্ম হৈছে এইটো গতিকে সেইকাৰণে তেলেংগানাক দিয়া হৈছিল। ওকে, এতিয়া এই নিউজটো কিহৰ কাৰণে আছে একচুয়ালি এই নিউজটো কিহৰ কাৰণে আছিল বিকজ আফটাৰ লেজিসলেটিভ ইলেকশনস ইন বিহাৰ ওড়িশা আৰু অন্ধ্ৰ প্ৰদেশ
তেওঁলোকেও এই স্পেশাল ক্যাটেগরি স্ট্যাটাসটো ডিমান্ড কৰিছিলে ওকে আৰু সেই কাৰণে এই যেটো স্পেশাল ক্যাটেগরি স্ট্যাটাসৰ বস্তুটো নিউজত আছিলে ওকে আৰু সেই কাৰণে ইয়াৰে যিখিনি প্ৰভিজনস আপোনালোকে এবাৰ জানি যোৱা ভাল কাৰণ বিকজ ইট ওয়াজ আ হেডলাইন টপিক ওকে তো এইখিনি আছিল আমাৰ স্পেশাল ক্যাটেগরি স্ট্যাটাস নেক্সট আমি যদি চাও নেক্সট হৈছে PROTEM স্পিকাৰৰ যেটো নিউজ আছে হেতু ডাইৰেক্টলি হয়তো আপোনালোকৰ কোৱেশ্চনত নাহিব পাৰে কাৰণ যেটো নিউজ আছিলে হেতু আছিলে কি যে PROTEM স্পিকাৰৰ যেটো ইলেকশন ক্ৰাইটেৰিয়া হয় হেতু মানে হয় যে যিজন সিনিয়ৰ মোস্ট এমপি থাকে তেখেতক নরমালি PROTEM স্পিকাৰৰ পজিশনটো দিয়া হয় ওকে কিন্তু এবাৰ তাৰ জায়গাত কি হৈছে যেটো যোন সবচে এজেড এমপি আছিলে কংগ্ৰেছৰ কোডিকনল সুৰেশ তেখেতৰ জায়গাত ভাতৃহাৰী মাহতাব বুলি এজন বিজেপিৰ এমপি আছিলে তেখেতক PROTEM স্পিকাৰ বনোৱা হৈছিলে ইভেন দো হি ওয়াজ নট দা মোস্ট এজেড এমপি ওকে সো কিন্তু এটো একচুয়ালি কোনো ম্যান্ডেটৰি একচুয়ালি ক্লজ নহয় যে মোস্ট সিনিয়ৰ মোস্ট জনকে পাতিব লাগিব কিন্তু এটা ট্ৰেডিশন ফলো কৰা হৈছে ফ্ৰম দা ডন অফ দি পাৰ্লিয়ামেন্ট ইণ্ডিয়ান পাৰ্লিয়ামেন্ট যেতিয়াৰ পৰা ষ্টাৰ্ট হৈছে তেতিয়াৰ পৰা এই এটা ট্ৰেডিশন ফলো কৰি আহিছে কিন্তু এটো কোনো কনস্টিটিউশনত লিখা নাই সো হেতুকে আমি চাও কিন্তু এটা আমি কিহৰ কাৰণে এটো পঢ়িব লৈছো কাৰণ যেহেতু এটো এটা হেডলাইন নিউজ আছিলে গটিকে আপোনালোকে PROTEM স্পিকাৰ বা স্পিকাৰৰ প্ৰভিজনস খিনি এবাৰ জানি যোৱাটো দৰকাৰ তো হেখিনি আমি অলপ চাব লৈছো যে PROTEM স্পিকাৰ মানে কি PROTEM স্পিকাৰ ইজ এ টেম্পোৰাৰী স্পিকাৰ এপইন্টেড ফৰ এ লিমিটেড পিৰিয়ড অফ টাইম মানে আমাৰ যিজন লোকসভাৰ স্পিকাৰ থাকে দ্য স্পিকাৰ অফ দি লোকসভা অর দি স্টেট লেজিসলেটিভ অ্যাসেম্বলি ভেকেটস অফিস বিফোর দ্য ফার্স্ট মিটিং মানে যেতিয়া ইলেকশন হয় ইলেকশনৰ আগে আগে আমাৰ কি হৈ যায় লোকসভাটো ডিজলভ হৈ যায় কিন্তু ডিজলভ হৈ যোৱাৰ লগে লগে যেটো স্পিকাৰৰ পজিশন থাকে হেতু কিন্তু ডিজলভ নহয় হেতু কন্টিনিউ কৰে আৰু এটো কিতিয়া মানে ডিজলভ হ'ব বা যেতিয়া কিতিয়া টাৰ্মিনেট হয় যেতিয়া প্ৰথম মিটিং হ'ব মানে এবাৰ ইলেকশন হৈ গল নতুন পাৰ্টি ৰুলত আহিলে তো সেই মিটিংৰ প্ৰথম মিটিংৰ আগে আগে ৰিজাইন কৰি দিয়ে আমাৰ স্পিকাৰ যিজন এক্সিস্টিং স্পিকাৰ থাকে তেখেতে ৰিজাইন কৰি দিয়ে ওকে আৰু তেওঁ ৰিজাইন কৰাৰ লগে লগে প্ৰেসিডেন্ট বা গভৰ্ণৰে কি কৰে এজন PROTEM স্পিকাৰ ইলেক্ট কৰে বা এপইন্ট কৰে ওকে আৰু মোস্টলি ট্ৰেডিশন কি ফলো কৰিছে সিনিয়ৰ মোস্ট মেম্বাৰ অফ দা হাউস ইজ এপইন্টেড এজ দা PROTEM স্পিকাৰ ওকে এটো এটা ইউজুয়ালি কৰা হৈছে কিন্তু এটো কোনো এটা মানে কনস্টিটিউশন তেনে কৰি লিখা নাই এটো এটা ট্ৰেডিশন ফলো কৰি আহিছে কিন্তু এবাৰ হেতু নকৰিলে এবাৰ সিনিয়ৰ মেষ্টৰ জায়গাত এজন বেলেগক PROTEM স্পিকাৰ দিলে কোন আছিলে ভাতৃহাৰী মাহতাব এইজনৰ নাম আপোনালোকে চাই যাব 18 ফাইনে আমাৰ লোকসভাত তেখেতক এবাৰ PROTEM স্পিকাৰ বনোৱা হৈছিল এতিয়া PROTEM স্পিকাৰৰ কাম কি আমি হেতু চাই লব লাগে তে PROTEM স্পিকাৰৰ প্ৰথমটো হৈছে PROTEM স্পিকাৰক যেটো ওথ থাকে ওথটো দিয়ে প্ৰেসিডেন্টে আৰু তাৰপিছত এবাৰ প্ৰেসিডেন্টে ওথ দিয়াৰ পিছত PROTEM স্পিকাৰে বাকি যিখিনি নতুন মেম্বাৰ জয়েন হৈছে মানে লোকসভা মেম্বাৰছ যিখিনি থাকিব তেওঁলোকক ওথ প্ৰদান কৰিব ঠিক আছে ওথ শপত গ্ৰহণ কৰাব মানে PROTEM স্পিকাৰে তাৰ পিছতে ইলেকশন অফ দা নিউ স্পিকাৰ এখিনি গুটে প্ৰসিডিউৰ কোনে কৰিব PROTEM স্পিকাৰে কৰিব আপনি মানে এবাৰ স্পিকাৰ যেটা ইলেক্ট হৈ যাব তাৰ পিছত স্পিকাৰে ৰেসপন্সিবিলিটি লৈ লব তো হিখিনি লৈকে PROTEM স্পিকাৰে কাম কৰে এটা PROTEM স্পিকাৰ প্ৰিসাইডস ওভাৰ দি সিটিং অফ দি নিউলি ইলেক্টেড হাউস আনটিল দা নিউ স্পিকাৰ ইজ ইলেক্টেড ওকে সো এখিনি ৰোল আছিল এতিয়া আমি যদি স্পিকাৰৰ যিবোৰ কনস্টিটিউশনাল প্ৰভিজন দিয়া আছে হেবোৰ আৰ্টিকেলছবোৰ চাই যাও তেতিয়া হলে আমি ইবিলাক মনত ৰাখিব লাগিব যে আৰ্টিকেল 93 কি দিয়া আছে ইলেকশন অফ দি স্পিকাৰ এণ্ড দা ডেপুটি স্পিকাৰৰ কথা আৰ্টিকেল 93 দিয়া আছে ওকে তাৰপিছত আৰ্টিকেল 94 দিয়া আছে প্ৰভিজন ফৰ ভেকেশন ৰেজিগনেশন এণ্ড ৰিমুভেল অফ দি স্পিকাৰৰ ভেকেশন হোৱা বা ৰেজিগনেশন দিয়া বা ৰিমুভেলৰ প্ৰসিডিউৰ কোড লিখা আছে আৰ্টিকেল 94 তাৰপিছত আৰ্টিকেল 95 ত দিয়া আছে পাৱাৰ অফ দি ডেপুটি স্পিকাৰ মানে ডেপুটি স্পিকাৰ পাৱাৰ কেতিয়া হ'ব যেতিয়া স্পিকাৰ আইদাৰ ভেকেশনত আছে বা ৰেজিগনেশন দি দিছে তেতিয়া ডেপুটি স্পিকাৰ উইল ওয়ার্ক এজ আ স্পিকাৰ নেক্সট is article 96 speaker and deputy speaker not to preside over the resolution and removal resolution consideration so এইবিলাক যিবিলাক provision এইবিলাক কোন কোন articles আছে এইবিলাক আপোনালোকে চাই যাব একাৰণে মই দি দিছো মানে মোস্টলি স্পিকাৰৰ বা ডেপুটি স্পিকাৰৰ যিখিনি provisions আছে সেইখিনি কোড আছে article 93 ৰ পৰা 96 লৈকে যিখিনি provisions আছে সেইখিনি আমাৰ স্পিকাৰ ৰিলেটেড হয় ওকে সো এইখিনি আপোনালোকে চাই যাব মই দি দিছো এবাৰ নেক্সট টপিক হৈছে আমাৰ অসম মালা এটা স্কিম হয় আমাৰ অসম গভৰ্ণমেন্টৰ আমি চাও এটো কি ইট ইজ আ ফ্লেগশিপ ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট ওকে
তো ফ্ল্যাগশিপ ইনফ্ৰাষ্ট্ৰাকচাৰ মানে ফ্ল্যাগশিপ কাক কয় যিবিলাক ভেৰি ইম্পৰ্টেণ্ট প্ৰজেক্টছ যিবোৰ থাকে সেইবিলাক ফ্ল্যাগশিপ প্ৰজেক্ট বুলি কোৱা হয় এতিয়া এটো কিতিয়া লঞ্চ কৰা হৈছিলে এটো লঞ্চ কৰিছিলে ফেব্ৰুৱাৰী 2021 তে ওকে বস্তুটো পুৰণা কিন্তু ষ্টিল আমাৰ কাৰণে ইম্পৰ্টেণ্ট কিয় মই কৈ আছো এতিয়া অবজেক্টিভস কি আছিল এটোৰ আপগ্ৰেডিং দি ৰোড ইনফ্ৰাষ্ট্ৰাকচাৰ মানে যিবোৰ ষ্টেট হাইৱেজ থাকে আৰু মেজৰ ডিস্ট্ৰিক্ট ৰোডছ থাকে আমাৰ তাক আপগ্ৰেড কৰিবৰ কাৰণে এটো আনা হৈছিলে নেক্সট হৈছিলে ৰিডিউসিং ট্ৰেভেল টাইম এণ্ড ভেহিকল অপাৰেটিং কষ্ট মানে এটা জায়গাৰ পৰা আনটো জায়গালৈ যাওঁতে যাতে সময় কমকে লাগে প্লাস যিখিনি আমাৰ খৰচা হয় পেট্ৰল বা যিকোনো মেইনটেনেন্সৰ হেখিনি যাতে কমাব পাৰে হেতুৰ কাৰণে এটোৰ এইম আছিল নেক্সট হৈছে প্ৰমোটিং ইকোনমিক গ্ৰোথ থ্ৰু বেটাৰ কানেক্টিভিটি টু দা মাৰ্কেটস ইন্ডাষ্ট্ৰিয়েল জোনস এণ্ড টুৰিষ্ট ডেষ্টিনেশনস মানে মেইনলি কাক কানেক্ট কৰিছিলে যে মাৰ্কেট প্লেস বিলাকক ইন্ডাষ্ট্ৰিয়েল জোনস বিলাকক আৰু টুৰিষ্ট ডেষ্টিনেশনস বিলাকক কানেক্ট কৰিবৰ কাৰণে এটো স্কিম আনা হৈছিলে আৰু ফোকাসিং অন সাস্টেইনেবল লং টাৰ্ম ৰোড কনস্ট্ৰাকশন ইকো ফ্ৰেন্ডলি টেকনলজিজ ওকে সো লং টাৰ্মৰ কাৰণে যাতে চলে আৰু প্লাস ইকো ফ্ৰেন্ডলি টেকনলজিজ ইউজ কৰা হৈছিলে এতিয়া আমাৰ কি হৈছে নতুনকৈ আনা হৈছে অসম মালা 2 ওকে অসম মালা 2 য'ত কি কৰা হৈছে ইনক্লুড কৰা হৈছে reconstruction of 1000 kilometers of the state highway and major district roads okay so Assam Mala tour aim ki hoy reconstruction of 1000 kilometers of the state highways and the district roads okay aru yar jitu budget hoy etu kiman asile 3444 crores okay etu mon rakhibo goal ki hoy to create 1000 kilometer long corridor roads and bridges enhancing all weather high speed intra state connectivity okay মানে অল ওয়েদার মানে যিকোনো বতৰতে হাজা যাতে কৰিব পাৰে বানপানী হৈ গৈছে ট্ৰান্সপোৰ্টেশন বন্ধ হেবিলাক যাতে নহয় তো হেতুৰ কাৰণে এটো এইম কৰি পেলাই অসম মালা 2 আনা হৈছিলে ওকে ঠিক আছে এবাৰ নেক্সট আমাৰ যেটো টপিক হৈছে এটো হৈছে আসাম টুৰিজম ডেভেলপমেন্ট বিল ওকে আসাম টুৰিজম ডেভেলপমেন্ট বিল এটা আমাৰ আসলে এটো এটা ৰেগুলেশন বিল এটা আনা হৈছিলে ৰেগুলেট কৰিবৰ কাৰণে ৰেগুলেট কাক কৰিবৰ কাৰণে কিছুমান আমাৰ এনেকুৱা এলিমেন্টস আছে স্টেটত জিবুৰে নেকি কিছুমান ইলিগেল ধৰণে আমাৰ টুৰিজম সেক্টৰটোক অলপমান বদনাম কৰি থাকে মানে কিছুমান কি বুলি কয় কিছুমান বেয়া ৰাস্তা লৈ পেলাই মানে টুৰিষ্ট সকলক ঠগায় বা তেনেকুৱা কিছুমান কাম কৰে তো হেতুৰ কাৰণে এটো ৰেগুলেট কৰিবৰ কাৰণে আসাম টুৰিজম ডেভেলপমেন্ট বিল আনা হৈছিল আৰু ইয়াৰ আন্ডাৰত যিবোৰ পেনাল্টিজ লগোৱা হৈছে হেতু হৈছে কি ফাইন আপ টু 10000 for unlicensed individual operating as travel agents and guides মানে কিছুমানে নিজকে ট্ৰেভেল এজেন্ট বা গাইড বুলি কৈ দিয়ে কিন্তু তেওঁলোকৰ কোনো লাইসেন্স নাথাকে তো তেওঁলোকৰ ওপৰত কিমান টকা ফাইন লগাইছে 10000 रुपीस পেনাল্টি তেওঁলোকৰ ওপৰত লগোৱা হৈছে নেক্সট হৈছে এডিশনাল ডেইলি ফাইন ফৰ কন্টিনিউড ভায়োলেশন যদি তেওঁলোকে কন্টিনিউ কৰিয়ে থাকে তেতিয়া হলে এডিশনাল আৰু ডেইলি ফাইনও লগাব হেতৰ ওপৰত তাৰ পিছত কি হৈছে penalties for false statement malpractices and obstructing lawful activities and registration defaults মানে এতিয়া যদি কোনোবাই নিজকে টুৰিষ্ট মানে গাইড বুলি কৈছে বা ট্ৰেভেল এজেন্ট বুলি কৈছে কিন্তু তেওঁলোকে ৰেজিষ্ট্ৰেচনত মানে কিছুমান ফেক ৰেজিষ্ট্ৰেচন দেখাইছে বা কিছুমান মিছা কথা কৈ পেলাই যে কিছুমানে কৈ দিয়া নহয় অমুক জায়গালৈকে ট্ৰেভেল কৰাই দিম আপোনাক অমুক জায়গাত লৈ যাব আপোনাক ইমান পইচা দিব কিন্তু যাই পেলাই আলটিমেটলি কিবা এটা জায়গা দেখাই পেলাই লৈ আহিলে তো তেনেকুৱা যদি কৰে তেতিয়া হলে হিবিলাকৰ ওপৰত পেনাল্টি লগোৱা হ'ব ওকে সো এবোৰ আছিল তাৰ পিছতে ইয়াৰ পৰা কি প্ৰহিবিটেড কৰা হৈছে হেবোৰ হৈছে প্ৰথম হৈছে বেগিং এণ্ড সেলিং আৰ্টিকলস ইন দি টুৰিষ্ট এৰিয়াজ মানে যিবোৰ ধৰি লওক আপোনাৰ কয় এটা টুৰিষ্ট এৰিয়া বা ৰংঘৰ কাৰেংঘৰৰ ভিতৰত আপুনি সোমাই গল তাৰে ভিতৰত ইউ উইল নট ফাইন্ড এনি বেগাৰ্স মানে কোনো ভিক্ষা তাৰে ভিতৰত খুজিব নোৱাৰিব নেক্সট হৈছে সেলিং অফ আৰ্টিকলস তাৰে ভিতৰত গৈ পেলাই কোনো একো বেচিব নোৱাৰিব ওকে নেক্সট হৈছে ফাইন ৰেঞ্জিং ফ্ৰম 3000 to 10000 ফৰ habitual offenders মানে কিছুমান কি হয় তেওঁলোকে কৰিয়ে থাকে তেওঁলোক মানা কৰাৰ পিছতো কৰি থাকে যদি তেনেকুৱা যদি হয় তেতিয়া হলে তেওঁলোকৰ ওপৰত ফাইন লগোৱা হ'ব 3000 to 10000 rupees ওকে সো এইবিলাক পেনাল্টি এতিয়া নেক্সট হৈছে আমাৰ অসমৰ এটা এডভান্সাৰ টুৰিজম মানে আনা হৈছে যেনেকৈ ৰিভাৰ ৰাফটিং বুলি কয় এই যে বোট বিলাক নাওত যায় এনেকুৱা ধৰণৰ কিছুমান এডভেঞ্চাৰ স্পৰ্টস কিছুমান আনা হৈছে আৰু তাৰ কাৰণে কিছুমান ৰেগুলেশন আনা হৈছে প্ৰথমটো হৈছে এডভেঞ্চাৰ সেফটি অডিট কমিটিজ টু বি ফৰ্ম লেড বাই ডিস্ট্ৰিক্ট কমিশনাৰ মানে ডিসি সকলে কি কৰিব এটা অডিট কমিটি ফৰ্ম কৰিব যাতে সেই এডভেঞ্চাৰ স্পৰ্টস বিলাক সেফ হয় নে নহয় তেওঁলোকে চেক কৰিব পাৰে নেক্সট হৈছে দিস কমিটিজ উইল এসেস ৰিস্ক এণ্ড গ্ৰান্ট সাৰ্টিফিকেশন টু দা এডভেঞ্চাৰ সাৰ্ভিস প্ৰভাইডাৰ মানে যি সকলে এডভেঞ্চাৰ সাৰ্ভিস প্ৰভাইড কৰি আছে তেওঁলোকক
প্ৰথমতে গৈ পেলাই চেক কৰিব ইভালুৱেট কৰিব আৰু তাৰ ওপৰত তেওঁলোকক সাৰ্টিফিকেট দিয়া হ'ব ওকে তাৰ পিছত হৈছে এটা কৈছে লোগো ৰেষ্ট্ৰিকশন মানে আমাৰ আসামৰ যেটো লোগো হেতু বহুত লোকে মানে ইলিগেলি ইউজ কৰা আছিল ইভেন দো দে আৰ নট মানে as part of the government বা তেনেকুৱা তেওঁলোকে কি কৰিছিল এই লোগোটো ইউজ কৰি দিয়া আছিল উইদাউট এনি পাৰমিশন সো হেতুৰ কাৰণে কি কৰিছে এটুক ৰেষ্ট্ৰিক্ট কৰা হৈছে যে তেনেকা কৰি পেলাই যদি ইফ ইট ইজ নট অফিচিয়েল দেন ইউ ক্যানট ইউজ দা আসাম লোগো ওকে সো ইবিলা হৈ গল কিছুমান ৰেগুলেশন কৰিব কাৰণে আসাম টুৰিজম ডেভেলপমেন্ট বিল নেক্সট হৈছে আমাৰ প্ৰিভেনশন অফ আনফেয়াৰ মিন্স ইন এক্সামিনেশন এক্ট ঠিক আছে প্ৰিভেনশন অফ আনফেয়াৰ মিন্স ইন দি এক্সামিনেশন এক্ট এইটো আনা হৈছিলে আমাৰ যিবোৰ এক্সামিনেশন আমি বহুত দেখা পাওঁ যে কিছুমান আনফেয়াৰ মিন্স ইউজ কৰে কোনোবাই নকল লৈ যায় বা তেনেকুৱা ধৰণৰ যিবোৰ চিটিং কৰা বা কিবা ইলেক্ট্ৰনিক্স আইটেম লৈ গুছি গল তেনেকুৱা ধৰণৰ যিবিলা হয় বা পেপাৰ লিক হৈ যায় হেইবোৰক ৰেষ্ট্ৰিক্ট কৰিবৰ কাৰণে এবাৰ কি আনা হৈছিলে প্ৰিভেনশন অফ আনফেয়াৰ মিন্স এক্সামিনেশন এক্ট এটা আনা হৈছে ওকে এতিয়া এটো যদি আমি চাওঁ তেজালে এটো কি হয় কাৰণে আসাম পাবলিক এক্সামিনেশন মেজাৰ্স ফৰ প্ৰিভেনশন অফ দি আনফেয়াৰ মিন্স ইন ৰিক্ৰুটমেন্ট মানে ৰিক্ৰুটমেন্টৰ ক্ষেত্ৰত যিবিলাক হ'ব পৰীক্ষা হ'ব তাক মানে আনফেয়াৰ মিন্স বিলাক প্ৰিভেন্ট কৰিবৰ কাৰণে এই এক্টটো আনা হৈছে ইন 2024 ওকে prohibition কি আছে use of unfair means during the public examination include possession and disclosure of the question papers এই যে question paper leak কৰা হেতু next entering examination centers unlawfully মানে কোনো আইডি কাৰ্ড নোহা কৰি বা তেনেকুৱা কৰি পেলাই বা যিখিনি আইটেমস আপোনালোকক নিব দিয়া তাৰ বাহিৰেও আপোনালোকে কিবা লৈ পেলাই পইচা পাতি বা এনেকুৱা বস্তু লৈ পেলাই আপুনি এন্টাৰ কৰিব নোৱাৰিব তাৰ পিছত অফেন্সেস বাই দি মেনেজমেন্টস অফ দি ইনষ্টিটিউট মানে অকল এনেকুৱা নহয় যে পৰীক্ষা দিব যোৱা মানুহজনে হে কিবা ভুল কৰে ইভেন যোন সকলে পৰীক্ষাত ডিউটি দিয়ে তেওঁলোকেও ভুল কৰিব পাৰে গতিকে হেতু কাৰণেও মানে একচন লোৱা হ'ব তেওঁলোকৰ ওপৰতো হেতু কাৰণে এইটো এক আনা হৈছে নেক্সট হৈছে পেনাল্টিজ কি লগোৱা হৈছে পেনাল্টি যদি চাব যাওঁ ফৰ এক্সামিনিজ মানে যোন সকলে এক্সাম দিবলৈ যায় তেওঁলোকৰ হৈছে ইমপ্ৰিজনমেন্ট আপ টু 3 ইয়াৰ্স মানে 3 বছৰলৈকে জেল হ'ব আৰু ফাইন নট লেছ দেন 1 লাখ रुपीस 1 লাখ টকা ফাইন ওকে সো 3 বছৰৰ কাৰণে জেল আৰু 1 লাখ টকা ফাইন দিব লাগিব জুনে আনফেয়াৰ মিন্স ইউজ কৰিব নেক্সট হৈছে এক্সামিনেশন অফিচিয়েলস বিলাকৰ ওপৰত কি প্ৰহিবিশন বা পেনাল্টি লগোৱা হৈছিল হেতু হৈছে ইমপ্ৰিজনমেন্ট আপ টু 5 ইয়াৰ্স 5 বছৰলৈকে ইমপ্ৰিজনমেন্ট বা জেল আৰু ফাইন নট লেছ দেন 10 লাখ रुपीस মানে জুনে ডিউটি দিয়ে তেওঁলোকে যদি কিবা ভুল কৰে তেতিয়া তেওঁলোকৰ ওপৰত 10 লাখ টকা লৈকে ফাইন লগাব আৰু ম্যানেজমেন্ট ইনষ্টিটিউশন ফাউন্ড গিল্টি must pay all examination related cost and face the permanent ban যদি ইনষ্টিটিউটে কিবা ভুল কৰি দিয়ে তেতিয়া হলে গুটে জিমান এক্সামৰ জিমান কষ্ট আছে গুটে হে ইনষ্টিটিউটে বিয়াৰ কৰিব লাগিব আৰু তেওঁলোকক পাৰ্মানেন্টলি বেন কৰি দিয়া হ'ব ওকে সো these are the penalties mentioned in the act তাৰপিছত এনফোর্সমেন্ট মানে এটো ৰখাবৰ কাৰণে কি পলিসি ইউজ কৰিছে কৈছে যে only police officers of DSP rank or above can investigate the offense under this act মানে যদি তেনেকুৱা অফেন্স গম পোৱা যায় তেতিয়া হলে কোনে এটো ইনভেস্টিগেট কৰিব ডিএসপি বা তাতকৈ ওপৰৰ ৰেংকৰ অফিচিয়েলস বিলাকে এটো ইনভেস্টিগেট কৰিব তাৰ পিছত স্পেশাল কোৰ্ট কিছুমান বনোৱা হ'ব বাই দা ষ্টেট গভৰ্নমেন্ট কনসালটেশন উইথ দি চিফ জাস্টিস অফ গুৱাহাটী মানে কিছুমান স্পেশাল কোৰ্টস গঠন কৰা হ'ব যদি কিছুমান আনফেয়াৰ মিন্স মানে কোনোবাই লৈ লয় সো নেক্সট হৈছে অল অফেন্সেস আন্ডাৰ দিস এক্ট আৰ cognizable non bailable আৰু non compoundable এটা মানে কি এটা cognizable offense মানে কি হয় cognizable offense মানে serious offense মানে ধৰি লওক একদম পুৰা যিবোৰ মাৰ্ডাৰ হৈ গল মাৰ্ডাৰ ৰেপ এনেকুৱা ধৰণৰ যিবিলাক সিৰিয়াস অফেন্স থাকে যিবিলাকক মানে ধৰি লওক এজনক এৰেষ্ট কৰিবৰ কাৰণে ওয়াৰেন্টৰ দৰকাৰ নাই এৰেষ্ট কৰিবৰ কাৰণে মানে ওয়াৰেন্ট নালাগে ডাইৰেক্ট এৰেষ্ট কৰিব পাৰে ওয়াৰেন্টৰ দৰকাৰে নাই ডাইৰেক্ট এৰেষ্ট কৰিব লাগে এবিলাক কি বুলি কয় কগনিজেবল অফেন্স বুলি কোৱা হয় তাৰপিছত নন বেইলেবল মানে আপোনালোকে জানে যিটো বেইল নাপাব আৰু নন কম্পাউণ্ডেবল মানে কিছুমান এনেকুৱা অফেন্স মানে এবিলাকো সিৰিয়াস অফেন্স যিবিলাকত ক্ষেত্ৰত নেকি মানে কম্পেনসেশন দি মানে বা হে কৰি দিব নোৱাৰে মানে জাস্ট ধৰি লওক কোনোবাই কাবাক সৰ মাৰি দিলে তেতিয়া কি কৰে পুলিচৰ ওচৰত যদি যায় তেতিয়া দুইটাৰ মাজত এটা সমঝোতা কৰি দিয়ে তে হেনুকা টাইপৰ যদি
ক্ৰাইম হয় সেইবিলাক কি বুলি কোৱা হয় কম্পাউণ্ডেবল বুলি কয় মানে সৰু সুৰা আৰু জাস্ট কিবা এটা কাজিয়া লাগিছে তাৰ দুটাৰ মাজতে মিটমাট কৰিলে সমঝোতা কৰিলে সেইবিলাক কম্পাউণ্ডেবল বুলি কয় কিন্তু যিবিলাক তাতকৈ ডাঙৰ অফেন্স হয় যিবিলাক নেকি জাস্ট সমঝোতা কৰি পেলাই ঠিক কৰিব নোৱাৰি সেইবিলাক কোৱা হয় নন কম্পাউণ্ডেবল অফেন্স ওকে সো দিজ আৰ সাম অফ দি enforcement criteria by enforcement techniques that are used for preventing the unfair means in the examination মানে recruitment examinations okay so এখিনি আছিল আজিৰ টপিক আশা কৰো আপোনালোকে ভালকে বুজি পাইছে টপিক খিনি আৰু মই ইন ডিটেইলছ আপোনালোক এই কাৰণে কৈছো কাৰণ যেতিয়া কোৱেশ্চনছ আহে তেতিয়া কেবাটাও আমাক স্টেটমেন্ট দি দিয়ে যাতে স্টেটমেন্টছ বিলাকত দিলেও আপোনালোকে যাতে এনসাৰ্সবোৰ কৰিব পাৰে যদি আপোনালোকে ক্লাসটো চাই ভাল পাইছে তেতিয়া হলে লাইক শেয়াৰ আৰু কমেন্ট কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব যাতে এনেকুৱা লেসনস আৰু আহিব লগা দিনবোৰত আপোনালোকে পাই থাকে আজিলৈ এতে এৰিছো ধন্যবাদ